গকুলৰ হুললিত মোহনৰ মুৰলী আচম্বিতে কুণ্ডিলত বাজিব নিশ্চয় পালেহি পালেহি স্বয়ম্বৰ দিন নিচেই ওচৰ এতিয়াও গুৰুবাপ নাহিল উভতি ঘিণ কৰিব এই অভাগিনীক নেপাওঁ যদি কৃষ্ণক স্বামী ৰূপে কৃষ্ণক স্বামী ৰূপে হে বনমালী তেনেহলে মৃত্যুকে দিম আলিংগন একে কিয় আচম্বিতে নাচি উঠে বাও চকুবোৰ নাই তেন্তে চিন্তাৰ কাৰণ শুক্লপক্ষে আছে বাও লংকাজিনী আহে ৰাম নিশ্চয় জানিবা সখী কৃষ্ণক লগত লৈ গুৰুবাপ আজি কুণ্ডিলত হ'ব উপস্থিত সঁচানে সখী আহা তেন্তে পুনৰ প্ৰণিপাত কৰোঁ দেৱতাৰ ৰতুল চৰণত প্ৰাণৰ নাথ মোৰ এই অভাগিনী ৰুক্মিণীৰ জীৱন দান দিয়া নাথ আই ৰুক্মিণী পিতা চেনেহৰ জীয়াৰী মোক কচোন আই এই নিৰ্জীৱ মূৰ্তিত তই পাণ সঞ্চাৰণ কৰিব পাৰিবিনে আপোনাৰ আশীৰ্বাদ পাওঁ যদি পিতা পাৰিম নিশ্চয় কোনো চিন্তা নাই আই তোৰ পিতৃয়েতো কৰিছো আশীৰ্বাদ প্ৰাণত বলবান আই পাণ ভৰি শ্ৰী হৰিক চিন্তা কৰ দেখিবি তোৰ জয় অনিবাৰ্য আই তোৰ জয় অনিবাৰ্য হয় হয় মহাৰাজ যুৱৰাজ ৰুক্ময়াকো কি বিধি পঠালি দিয়ে সাৱধান পৰাজয় কেতিয়াও হ'ব নোৱাৰে মহাৰাজ যুৱৰাজৰ হাতত ৰাজ্যৰ শাসন ব্যৱস্থা অৰ্পণ কৰি মহা ভুল কৰিলে মহাৰাজ কি হৈছে মন্ত্ৰীবৰ যুৱৰাজে সমগ্ৰ ৰাজ্যত ঢোল পিটি শুনাই দিছে যদুপতি কৃষ্ণৰ বিৰুদ্ধে কি শুনাইছে মন্ত্ৰীবৰ কুণ্ডিল গুৰু প্ৰজাই যদি কৃষ্ণৰ নাম মুখত উচ্চাৰণ কৰে তাৰ শাস্তি হ'ব কাৰাদণ্ড কাৰাদণ্ড হয় মহাৰাজ কাৰাদণ্ড ইতিমধ্যে এই কাৰণে অনেক প্ৰজাক বন্দী কৰি শাস্তি বিহিছে মহাৰাজ শাস্তি বিহিছে সৃষ্টিৰ তিথি প্ৰলয়ৰ গৰাকী হৰিৰ নাম লোৱাৰ পৰিণাম শাস্তি মহামন্ত্ৰী হয় মহাৰাজ চাৰিওফালে বিশৃংখলা অৰাজকতা অন্যায় আৰু প্ৰজা উৎপীড়ন হৈছে প্ৰজাৰ উৎপীড়ন হয় মহাৰাজ হে ঈশ্বৰ তুমি কি নাই তোমাৰ ৰাজ্যত এই পাপীটোৱে অত্যাচাৰৰ হুতৎকাৰ থৈ তাণ্ডৱ নৃত্য কৰিছে আৰু তুমি তিৰজীৱ শিলৰ দৰে ৰৈ চাই আছা দিয়া প্ৰভু এই পাপীটোক শেষ কৰি দিয়া পিতা প্ৰলয়ৰ ধুমুহা আনি এই পাপীটোক বিহীন পেলোৱা আপুনি উত্তেজিত নহ'ব মহাৰাজ মহামন্ত্ৰী
অযোগ্যজনৰ হাতত ক্ষমতা অৰ্পণ কৰি মই মহা ভুল কৰিলো এই ভুলৰ ফলতে তিৰিক সজাগত লাঞ্ছিত হ'বলগীয়া হৈছে মই জীয়াই থাকোঁতে এনে দৃশ্য দেখিব লগা হ'ল নাই এই ভীষ্ম থাকোঁতে কোন দিলৰ ৰজা জীৱিত থাকোঁতে প্ৰজাৰ এনে শাস্তি ক'ব নোৱাৰে ধৈৰ্য ধৰক মহাৰাজ ধৈৰ্য ধৰক ভাবি চিন্তি এটা উপায় উলিয়াওক বিপদ তাই কিয়া হৈছে মহামন্ত্ৰী মই জীয়াই থাকোঁতে মোৰ পূৰ্ণিমাৰ চন্দ্ৰমায়ন জীয়াৰীয়ে এই শিশু পালক পৰমাল্য দিব আৰু মই তিৰজীৱ শিলৰ দৰে আঁতৰত ৰৈ চাই থাকিব লাগিব আপুনি বৰ স্থিৰ হৈ পৰিছে মহাৰাজ বলক ভিতৰলৈ বলক মোক ধৰি লৈ পলাই দাদাৰ ফুল বুকুত এপাত জোকাই হেল বৌৱাই দিয়া মোৰ বুকুত এপাত